মই উপস্থিত আছোঁ মংগলদৈ ফুটিয়াচাং পথ আৰু এই পথটোৰ পুনৰ নিৰ্মাণৰ কাম কৰিছিল দুহেজাৰ চৈধ্য চনত আৰু এই পথটোৰে এখন বহিঃৰাষ্ট্ৰৰ লগত সংযোগ কৰা এই পথ মুখ্যতঃ পথ আৰু এই পথটোৰ দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাব এই পথটোৰ কি দুৰৱস্থা পুখুৰীনে পথ আপুনি কেতিয়াও ধৰিব নোৱাৰিব যিহেতু প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আৰু মূলতঃ প্ৰায় ত্ৰিছখনতকৈও অধিক বিদেশী বহিৰাগত যি বাগান আছে সেই বাগানসমূহৰ গাড়ীসমূহ এই পথেৰে অহা যোৱা কৰে আৰু এখন যি আমাৰ ননৈ সংৰক্ষিত বানাঞ্চল সেই বানাঞ্চললৈ যোৱা পথ এই পথটোৱেই মূলতঃ পথ তাৰ পিছতো কিন্তু এই পথৰ দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাই আছে এটা কথা ক'ব লাগিব যে দুই হাজাৰ চৈধ্য চনত পুনৰ নিৰ্মাণ কৰা পানেৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত যিটো মঙলৈ ফুটীয়াচাং পথ এই কচু বিলৰ পৰা ফুটীয়াচাঙলৈ যোৱা পথ আৰু এই পথৰ এই দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাই আছে কিছু পথাচাৰী আছে স্কুলীয়া ছাত্ৰ ছাত্ৰী অনা লোক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম তাৰ আগতে গাড়ীসমূহ কিদৰে অহা যোৱা কৰে মোৰ কেমেৰা সহযোগে দেখুৱাইছে আৰু কিমান ব্যস্ততাপূৰ্ণ পথ এই পথটো মোৰ কেমেৰা সহযোগে দেখুৱাইছে তাৰপিছতো কিন্তু এই পথটোৰ কোনো ধৰণৰ আজিলৈকে মেৰামতিৰ কাম আৰম্ভ নহ'ল আৰু নোহোৱাৰ ফলত এইদৰে স্কুলীয়া যান বাহন অনা যি আচলতে ছাত্ৰ ছাত্ৰীয়ে অনা যান বাহনসমূহ কিদৰে যাতায়াত কৰিব লাগে মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব এটা কথা ক'ব লাগে এইদৰে আচলতে স্কুলীয়া ছাত্ৰ ছাত্ৰী এই পথসমূহে আনে আৰু মোৰ লগত এগৰাকী বাইদেউ আছে মই বাইদেউগৰাকীৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম মই বাইদেউগৰাকীৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ আৰু পথৰ দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাই আছে আৰু মই পোনে পোনে বাইদেউগৰাকীয়ে জানে বাইদেউ আপুনি ক'ৰ পৰা আহিলে হয় মই এতিয়া আপোনাৰ বৰ্তমান পানীৰ পৰা আহিছোঁ এতিয়া মই স্কুল ছুটি হৈছে ল'ৰা ছোৱালী মোৰ নিজৰো হৈছে আৰু মই ঘৰলৈ গমন কৰি আছোঁ এতিয়া কেনেকুৱা পথটো কেনেকুৱা আপোনাৰ আপোনাৰ পথটোতো অত্যন্ত শোচনীয় অৱস্থা হৈছে এতিয়া আমাৰ ক'ব গ'লে আমি ইমান অত বছৰ ধৰি মানে এটা প্ৰব্লেমেই ফেচ কৰি আছোঁ তথাপিতো আজিলৈকে মানে ভাল হোৱা দেখা নাই আমি যেতিয়া স্কুলৰ টাইম মতেদি আমি যাব নোৱাৰোঁ ইয়াতে আপোনাৰ বহুত লেট হৈ যায় একজাম হ'ল যেতিয়া আমি যাব খোজোঁ তেনেহ'লে আপোনাৰ মেট্ৰিকৰ ডিউটিয়ে হওক যিকোনো যিকোনো আমাৰ টাইমবোৰ আপোনাৰ আধা ঘণ্টা বাট আপোনাৰ এঘণ্টা লাগি যায় বেছি হৈ যায় তেনেক্ষেত্ৰত আমি চ'কোচ দিবলগীয়া হয় কি হয় বহুত অসুবিধাৰ সন্মুখীন হয় মানে দুৰ্ঘটনাও হৈ যায় হয় হয় নিশ্চয় হয় দুৰ্ঘটনাটো হয় আপোনাৰ ইয়াতে আপোনাৰ ল'ৰা ছোৱালী হওক যেতিয়া মানে প্ৰায়ে ইয়াতে দুৰ্ঘটনা হৈ থাকে দুচকীয়া আমাৰ এতিয়া মহিলাসকলৰ কাৰণে বিশেষকৈ প্ৰব্লেম হৈ যায় ইয়াতে মহিলা বুলি পুৰুষ বুলি নকওঁ সকলো নাগৰিকৰ বাবে এটা প্ৰব্লেম ফেচ কৰি আছে মানে যে বজাৰ এৰিয়া হয় আপোনাৰ ওচৰতে বাগান আছে ধুনীয়াকেতো এই মানে তথাপিতো ৰাস্তাটো মানে ভাল হ'ব লাগিছিল সেই হিচাপত ভাল হোৱা নাই এই পথটো দুহেজাৰ চৈধ্য চনতে নিৰ্মাণ কৰিছিল তাৰপিছত আজি মোটামুটি ধৰক আপোনাৰ প্ৰায় দহ বছৰ উঠিছে দহ বছৰ হয় দহ বছৰ হৈছে এইটো তেখেতসকলৰ কি প্ৰব্লেম হৈছে সেইটো ক'ব নোৱাৰোঁ বাট এনেকুৱা এখন মানে আপোনাৰ ওজৰত নেকি স্কুল কলেজৰ মানে ইমান দূৰৰ দূৰৰ পৰা ল'ৰা ছোৱালী আহে কিমান আপোনাৰ কিলোমিটাৰ কিলোমিটাৰ হয় চাইকেল চলাই আহে বা গাড়ী চলাই আহে বাছ আহে স্কুলৰ পৰা তো এইবোৰ মেৰামতি কৰা মানে খুব মানে প্ৰয়োজনীয় এইবোৰৰ কাৰণে যিহেতু এইটো আমাৰ সন্মানীয় বিধানসভাৰ অধ্যক্ষৰ সমষ্টি এইটো তেওঁ কিয় গুৰুত্ব নাই এইটো কিয় গুৰুত্ব নিদিয়া বুলি ক'লে তেখেতসকলে গুৰুত্ব দিয়া উচিত ময়ো কওঁ সেইটো মই আহ্বান জনাইছোঁ তেখেতসকলক যাতে এইটো আমাৰ ৰাইজৰ দুখবিলাক বুজে এইবোৰ ক্ষেত্ৰত তেখেতেও নিজে অহা যোৱা কৰি থাকে এই ৰাস্তাত গতিকে তেখেতে নিশ্চয় দেখা পাইছে এইবোৰ বস্তু ত' সেইটো গুৰুত্ব দিয়া উচিত হয় গুৰুত্ব দিয়া উচিত মানে সেইটো এটা কথা ক'ব লাগিব সত সকলোৱে এটা কথা কৈছে যে এইটো এই গুৰুত্ব দিয়া উচিত আৰু কেইগৰাকীমান পথাচাৰি আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম এটা কথা ক'ব লাগিব যে এইদৰে আচলতে অহৰ নিশে প্ৰায় পাঁচশতকৈও অধিক ডাম্পাৰ এই পথেৰে চলে যাৰ ফলত কিন্তু আজিলৈকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে আৰু কিছু পথা চাৰি আছে কি ক'ব পথ কেনেকুৱা দেখিছে পথটো কিছুমান শাল আছে পথত কথা হ'ল কি চৰকাৰে বনাই দিব লাগে ৰাস্তাটো এনেকৈ মেডিয়াতো বহু কেইবাৰ দেখুওৱা হ'ল কোনো গুৰুত্বই নাই চৰকাৰৰ চৰকাৰৰ খালে এইটোৱে অনুৰোধ ৰাস্তাটো যাতে বনাওক অতি সোনকালে আৰু সকলো মানুহৰ সমস্যাখিনি দূৰ কৰক স্কুলৰ ছাত্ৰই হওক বা ব্যৱসায় কৰা বাণিজ্য কৰা সেই মানুহৰে হওক সকলোৰে মানে চিন্তাটো ৰাস্তাটোৰ দূৰ কৰক মই এখন স্কুল বাছ এইদৰে এই পথেৰে প্ৰায় বিশখনতকৈ অধিক স্কুল বাছ এই পথেৰে চলে মই মই স্কুল বাছৰ যিগৰাকী চালক আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব দাদা প'ষ্ট আপুনি যিহেতু এই পথেৰে অহা যোৱা কৰে আপুনি স্কুলীয়া ছাত্ৰ ছাত্ৰী লৈ আছে কেনেকুৱা পষ্ট ছাৰ এইটো ৰাস্তাতে গাড়ী চলাবৰ মুস্কিল হৈ গ'ল স্কুলত ছাত্ৰবিলাক আনিবৰ কাৰণে ইমান কষ্ট হৈ আনি আছোঁ আমি জানো আৰু কাৰণ এইটো ৰাস্তাটো বনাই দিয়াতো ভাল আছে ফটা পথ কৰি হা পতাপট বনাই দিয়ক এনে বৰষুণ হৈ গ'ল হা আৰু ইমান বেয়া হৈছে যে আৰু কিমানখন কিমানখন স্কুল বাছ চলে এই পথাৰত ইয়াতে তিনিখন মোৰ লগাই তিনিখন চলে কিমান আছে ছাত্ৰ ছাত্ৰী কিমান কথা ক'ব লাগিব যে এইদৰে এই পথৰ দুৰৱস্থাৰে এটা কথা ক'ব লাগিব স্কুলীয়া বাছসমূহ অহা যোৱা কৰে তাৰ পিছতো কিন্তু বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই ৰাস্তা কেনেকুৱা ৰাস্তা বেয়া আছে বহুত বেয়া আছে এইসকল ছাত্ৰ ছাত্ৰী এইদৰে অহা যোৱা কৰে আৰু এয়ে হৈছে পথৰ দুৰৱস্থা মঙলৈ ফুটিয়াচাং পথৰ দুৰৱস্থা আৰু এই পথেৰেই দিনেও প্ৰায় দহ বাৰখনতকৈ অধিক বিভিন্ন টঙলালৈ যোৱা বাছ স্কুল বাছ চলে তাৰপিছতো কিন্তু এই পথটোৰ মেৰামতিৰ বাবে আজিলৈকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে দুহেজাৰ চৈধ্য চনতে এই পথটো মেৰামতিৰ কাম কৰিছিল তাৰপিছত এতিয়ালৈকে এছৰ পৰাও ইয়াত মাটি বা শিল নপৰিল